প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনোৱা ভাপত দিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এনেদৰে পিঠাবিধ বনালে খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে পিঠাৰ পুৰখিনি ৰেডি কৰি ল'ম। তাৰ কাৰণে গেছত কেৰাহী এখন পাতি দিছোঁ। তাতে দি দিছোঁ চাহ খোৱা কাপৰ জোখেৰে 1 কাপ ৰুকি লোৱা নাৰিকল আৰু 1 কাপৰ জোখেৰে দিছোঁ আধা কাপ গুড়। গুড়ৰ ঠাইত আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি কম জুইত ভালদৰে ভাজি ল'ব। খুব বেছি শুকুৱাই পেলাব নালাগে, অলপমান ভাজি ল'লে হৈ যাব। প্ৰায় 4-5 মিনিট মানতে হৈয়ে যাব, যিহেতু পৰিমাণটো কম। আপোনালোকে পিঠা যিমান বনাব বিচাৰে সেইটো হিচাপত পুৰখিনিও নিজে জোখটো মিলাই বনাই ল'ব। এয়া মই কম জুইত ভালদৰে ভাজি ল'লোঁ। এইখিনি ভজা হৈ গ'ল। দেখিছে ধুনীয়াকৈ অলপমান আঠা আঠা নিচিনা হৈ পৰিছে। ইয়াতকৈ আৰু শুকুৱাই নেপেলাওঁ। এনেকুৱা ধৰণৰ হৈ থাকিলে পুৰখিনি দিবলৈও ভাল হয়। এতিয়া পুৰখিনি বাতি এটালৈ উলিয়াই লৈছোঁ আৰু সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত আমি ব্যৱহাৰ কৰিম। আৰু কেতিয়াবা আমাৰ বেলেগ পিঠা বনাওঁতে পুৰ বাঢ়ি যায়, তেতিয়াও আপোনালোকে এই ভাপত দিয়া পিঠাবিধৰ জুতি ল'ব পাৰে। এতিয়া এটা ডাঙৰ বাতিত চাহ খোৱা কাপৰ জোখেৰে 1.5 কাপ পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰিব। শুকান নাইবা কেঁচা পিঠাগুড়ি ল'ব পাৰে। মই ইয়াৰ ৰ'দত শুকুৱাই থোৱা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ। লগতে সামান্য পৰিমাণৰ নিমখো যোগ কৰি দিছোঁ, তেতিয়া ভাল লাগে টেষ্টটো। গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'লোঁ। তাৰপিছতে ইয়াত লৈছোঁ উতলা গৰম পানী। পূৰা গৰম হৈ আছে। এতিয়া এইখিনি ইয়াতে ঢালি দিছোঁ। গোটেইখিনি একেলগতে দি নিদিব, অলপ দি পেলাই চাই ল'ব কিমানখিনি লাগিব। সেইটো পিঠাগুড়িটোৰ ওপৰতো নিৰ্ভৰ কৰে। যদি মিলত খুন্দা পিঠাগুড়ি হয় তেনেহ'লে অলপমান পানী বেছিকৈ খায়, আৰু মিক্সিত বা ঢেঁকীত খুন্দা পিঠাগুড়ি হ'লে অকণমান কম পানীতে হৈ যায়। সেইবাবে এনেদৰে অলপ অলপকৈ পানী দি মিশ্ৰণটো বনাই ল'ব। অলপমান কোমলকৈ আমি মঠি ল'ব লাগিব। যিদৰে আটা মাৰোঁ ঠিক তেনেদৰে কৰিলেই হ'ব। চামুচ এখনেৰে এনেকৈ লৰাব, যিহেতু বহুত বেছি গৰম হৈ থাকে। এইদৰে অলপ পানী দি সানি লোৱাৰ পিছত হাতেৰে চুই চাব, তেতিয়াহে জোখটো ধৰিব পাৰিব। এয়া চাওক, এই ধৰণৰ হ'ব লাগে। অলপ বান্ধ খাব লাগে। এনেকৈ কোমলকৈ লাড়ুটো বনাই ল'ব। আৰু যদি বহুত বেছি পাতল হৈ যায় তেনেহ'লে অকণমান পিঠাগুড়ি যোগ কৰি ল'ব। এতিয়া এইখিনি ভালদৰে সানি ল'ম। আৰু ইয়াত মই 1 কাপ পানী লৈছিলোঁ, কিন্তু 1 কাপ পানী ব্যৱহাৰ নাই হোৱা, অকণমান বাঢ়ি গৈছে। এতিয়া এইখিনি খুব ভালদৰে মঠি ল'ম। তাৰ আগতে মই অকণমান ঘিউ যোগ কৰি দিছোঁ, তেতিয়া গোন্ধটো ভাল লাগে। যদি আপোনালোকে ঘিউ গোন্ধ ভাল নাপায় তেনেহ'লে নিদিলেও হ'ব। এয়া দেখিছে পিঠাগুড়িখিনি ভালদৰে মঠি লোৱা হৈ গ'ল। খুব ধুনীয়াকৈ মিহি হৈ পৰিছে। ভালকৈ মঠি হ'লে এনেধৰণৰ মিহি হৈ যায়। আৰু দেখিছে বহুতখিনি কোমলকৈ ৰাখিছোঁ। এইদৰে কোমলকৈ বনাব, তেতিয়া পিঠাকেইটা কোমল হ'ব, খাবলৈও ভাল লাগে। আৰু যদি মিশ্ৰণটো বহুত বেছি টান হৈ থাকে তেনেহ'লে গমেই পাই যাব, ফাটি ফাটি যাব। তেতিয়া আপোনালোকে আকৌ অকণমান পানী দি পেলাই মঠি ল'ব। আৰু এইদৰে অলপমান মিশ্ৰণ লৈ বাতি এটা ধৰণৰ কৰি ল'ব। আৰু তাতে যিখিনি আমি নাৰিকল আৰু গুড়ৰ মিশ্ৰণ বনাই লৈছিলোঁ তাৰ অকণমান মাজত দি দিব আৰু এইদৰে চিল কৰি দিব। পিঠাটোৰ ছাইডকেইটা এনেদৰে খুব ভালকৈ প্ৰেছ কৰি কৰি বন্ধ কৰি ল'ব, নহ'লে পিছত খোল খাই যাব পাৰে। এয়া মোৰ এটা পিঠাৰ শ্বেপ দি লোৱা হৈ গ'ল। একেবাৰে সহজ বনাবলৈ। ঠিক তেনেদৰে মই বাকীখিনিও বনাই ল'ম। আৰু এটা বনাই দেখুৱাইছোঁ। এইদৰে অলপ মিশ্ৰণ লৈ গোল কৰি ল'ব। তাৰপিছতে বুঢ়া আঙুলি দুটাই এনেদৰে প্ৰেছ কৰি কৰি যাব। দেখিছে এটা ছাইডৰ পৰা এনেকৈ মাজত প্ৰেছ কৰি কৰি ঘূৰাই ঘূৰাই আহি থাকিব। খুব ধুনীয়াকৈ বাতি এটা নিচিনা হৈ পৰিব। দেখাত যদিও কঠিন নিচিনা লাগে, কিন্তু একেবাৰে সহজ হয়। এতিয়া মাজত অকণমান এনেদৰে পুৰ দি ছাইডটো বন্ধ কৰি দিব। খুব ভালকৈ প্ৰেছ কৰিব যাতে পিছত খোল খাই নাযায়। এয়া মোৰ এইটো পিঠা শ্বেপ দি লোৱাও হৈ গ'ল। ঠিক তেনেদৰে এতিয়া বাকীখিনিও মই বনাই ল'ম। পিঠাখিনি ভাপত দিবৰ কাৰণে এই ধৰণৰ অকণমান ডাঙৰ পাত্ৰ এটা ল'ব। মই প্ৰেছাৰ কুকাৰ লৈছোঁ বা চচপেনো ল'ব পাৰে। তাতে অলপ পানী গৰম হ'বলৈ দি থৈছোঁ। পানীখিনি এতিয়া উতলি আছে। তাৰ ওপৰত এনেধৰণৰ ফুটা থকা খৰাহী এটা বহুৱাই দিব। খৰাহীটোত ধুনীয়াকৈ ৰিফাইন তেল সানি ল'ব বা ঘিউ সানি ল'ব পাৰে, তেতিয়া পিঠাখিনি লাগি নধৰে। তাৰপিছতে পিঠাকেইটা এইদৰে দি দিব।
খুব বেছি লগ লগাই নিদিব, অকণমান এনেকৈ গেপ দি ৰাখিব। মই এবাৰত এয়া 5টা দি লৈছোঁ আৰু বাকীখিনি পিছত দিম। তাৰপিছতে ঢাকনিখন লগাই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিব আৰু মিডিয়াম ফ্লেমতে 15 মিনিটমানৰ কাৰণে সিজিবলৈ দিব। এইখিনি সময়তে খুব ধুনীয়াকৈ সিজিয়ে উঠে আৰু যদি ইয়াতকৈ সৰু সৰুকৈ বনায় তেনেহ'লে 10 মিনিটমানতে হৈয়ে যাব। এয়া মই সম্পূৰ্ণ 15 মিনিটৰ পিছত দেখুৱাইছোঁ। পিঠাকেইটা ধুনীয়াকৈ সিজিলে দেখিয়ে ধৰিব পাৰি। ৰংটো সলনি হৈ পৰিলে বা এনেকৈ যদি ওপৰটো চুই চায় তেতিয়াও গম পাব, হাতত লাগি নধৰে, শুকান নিচিনা লাগিব। এতিয়া মই এইখিনি নমাই ৰাখিম। এয়া চাওক পিঠাকেইটা ধুনীয়াকৈ এৰাই আহিছে, অকণো লাগি ধৰা নাই খৰাহীটোত। যিহেতু তেল সানি দিয়া হৈছিলে সেইবাবে অকণমান তেল নাইবা ঘিউ লগাই দিব। একে পদ্ধতিতে বাকীখিনি পিঠাও এতিয়া বনাই ল'ম। তাৰ আগতে খৰাহীটোত অকণমান ৰিফাইন তেল লগাই লৈছোঁ। তলত পানীখিনি চাব আছেনে নাই। যদি কমি যোৱা যেন পায় তেনেহ'লে আৰু অলপ পানী গৰম কৰি ল'ব, কিন্তু এয়া পানী আছেই, সেইবাবে মই বাকীখিনি পিঠাও দি দিছোঁ। ঢাকনিখন লগাই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 15 মিনিটমানৰ কাৰণে এতিয়া ভাপত দি ল'ম। তাৰপিছতে নমাই ৰাখিম। এয়া মোৰ পিঠাকেইটা বনাই লোৱা হৈ গ'ল। 1.5 কাপ পিঠাগুড়িৰ পৰা এইকেইটা পিঠা হৈছে। আপোনালোকে যিমান বনাব বিচাৰে সেইটো হিচাপত পৰিমাণটো নিজে মিলাই ল'ব। একেবাৰে সহজ ৰেচিপি আৰু খায়ো খুব ভাল লাগে। গৰমে গৰমে এই পিঠাবিধৰ জুতি ল'ব। এতিয়া মই এটা পিঠা আপোনালোকক কাটি দেখুৱাইছোঁ। দেখিছে ভিতৰটো কিমান ধুনীয়া হৈছে। পুৰখিনি পূৰা স্প্ৰেড হৈ আছে আৰু গুড় দিয়াৰ কাৰণে ধুনীয়াকৈ জিলিকি উঠে, দেখি ভাল লাগে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।